কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কবিতা হেৰো বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰো বিপ্লৱী বিদ্ৰোহী বীৰ, তুল তোৰ অৱনত শিৰ। অত দিনে তই আছিলি সুপ্ত, পৰপদানত নিৰ্যাতিত নিপীড়িত, দলিত পতিত। আজি এই নতুন যুগত হ তই জাগ্ৰত। হেৰো হেৰো অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা। জল জল উঠ উঠ, আগবাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰকলা ৰেখা। তুলিল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কাৰাৰ কপাট, শত অভিশাপ পূৰ্ণ এই দুসময় দুৰ্গ। এই ৰাম নয়নাভিৰাম, কৃষক জনক সূতা, গোসানী লখিমী সীতা। তোৰ অভিস্পিতা, তোৰ শক্তিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শনধাৰী, শতৰু সংহাৰী। ফুকি ফুকি পাঞ্চজন্য, প্ৰণয় ধ্বনিৰ দশোদিশ পৰিপূৰ্ণ। শোষকৰ দল কৰ শূন্য। তই সব্যসাচী, নৱব্যহ ৰচি, অৰ্জুনৰ বিজয়ী গাণ্ডীৱ। বাহুৰ বলেৰে তুলিল নহবি নিৰ্জীৱ। হৈ অগ্ৰসৰ মধ্যম পাণ্ডৱ সমসংকুচিকৰ। আলিয় ভংগীত বহি তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ। স্ৰজ নৱ ধৰ্ম বুকুত ধৰাৰ, এই অগ্নিগিৰি অগণি উগাৰি। জ্বলা জ্বলা শত লক্ষ পাপ অনৰ্গল, হৈ দাবানল এই হিমগিৰি। শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা। উৰ্মিময় মহা বিশালতা।